ত' নমস্কাৰ বন্ধুসকল মই চন্দন বৰা আজি এটা আকৌ নতুন ভিডিঅ'লৈ আপোনালোকক স্বাগতম ত' আজিৰ টপিকটো হ'ল কি ৰঙালাও ওপৰত ত' মোৰ বেক চাইডে ৰঙালাওখিনি দেখিছে তো এইখিনি ৰঙালাও মই কাটিং কৰিছিলোঁ আৰু ইয়াৰ মই ভিডিঅ' দি থোৱা আছে তো এইখিনি ৰঙালাও বৰ্তমান বহুতেই ৰিজাল্ট ভাল পাইছোঁ আৰু যথেষ্টখিনি ৰিজাল্ট ভাল আহিছে ত' মই সেইকাৰণে ভিডিঅ'টো বনাইছোঁ যে মই আৰু বেলেগ চাইডে ৰঙালাও কৰি থোৱা আছিলে তাত কিন্তু বৰ্তমান মই কাটিং কৰা নহ'ল আৰু নাই কৰা মই চাবৰ কাৰণে থৈছোঁ যে দেখুৱাবৰ কাৰণেও থৈছোঁ আৰু চাবলৈও মোৰ নিজেও অভিজ্ঞতা এটা হ'ব যে কাটিং নকৰিলে কিমান প্ৰডাকশ্যন হয় আৰু কাটিং কৰিলে কিমান প্ৰডাকশ্যন হয় ত' সেয়ে তাৰ ওপৰতো নিজে চাবৰ কাৰণেও এক্সপেৰিয়েঞ্চ বুলি ক'ব পাৰি সেইটো ত' সেইকাৰণে মই সেইখিনি থৈছোঁ আৰু তাত মই ৰিজাল্টটো এতিয়া বৰ্তমান বহুতেই কম পাইছোঁ ইয়াৰ তুলনাত বহুতেই কম তো সেইকাৰণে কাটিং কৰিলে যথেষ্টখিনি প্ৰডাকশ্যন পায় আৰু মোৰ বেক চাইডে ৰঙালাওখিনি দেখিছে যে বহুতেই ডাঠ হৈ গ'ল তো ইমানটো ডাঠ হোৱাটোও ভাল নহয় ইয়াতো কৰিবলগীয়া কাম আছে কি কৰিব লাগে মই সেইটোও কৈ আছোঁ আৰু সেইখিনি যিখিনি ৰঙালাও মই কাটিং কৰা নাছিলোঁ তাৰ বৰ্তমান ৰিজাল্ট ইমান ঠিক হোৱা নাই তো সেইকাৰণে মই তাত এটা মেডিচিন মাৰিবলৈ ওলাইছোঁ ত' মই কি মেডিচিন মাৰিম কিমান পৰিমাণে মাৰিম তো মই সেইটোও দেখাম আৰু বৰ্তমান এতিয়া প্ৰায় প্ৰায় দুটামান বাজিছে তো ভিটামিন জাতীয় মেডিচিন যিহঁতে হওক ইউজ কৰিলে হয়তো একদম পুৱা ভাগতে কৰিবলৈ চেষ্টা কৰিব আৰু নহ'লে পাছবেলা কৰিবলৈ চাব তো সেইকাৰণে মই এতিয়া পাছবেলা আহিছোঁ এতিয়া বৰ্তমান ক্ৰমান্বয়ে ঠাণ্ডা পৰি আহিব তো গছবিলাক ইমান কষ্ট নাপায় পূৰা ৰ'দ পৰি থকা সময়তে যদি বহুত মানে এটামান বা দুটামান বজাতে যদি ইউজ কৰে তেন্তে হ'লে গছজোপা অলপ কষ্ট পায় পাতবিলাক অলপ ডেমেজ হৈ যাবলৈ চেষ্টা কৰে তো সেইটো নকৰি সেইকাৰণে পাছবেলা বা ৰাতিপুৱা ভাগতে কৰিলে বেছি ভাল তো যিয়ে নহওক মই কি মেডিচিন মাৰিম সেইটো মই দেখাই আছোঁ আৰু বৰ্তমান এইখিনিত মই ৰিজাল্ট ভাল আহিছে বুলি কৈছোঁ হয় ত' কিমান ৰিজাল্ট ভাল হৈছে মই সেইটোও আপোনালোকক দেখাই আছোঁ আৰু এই ৰঙালাওখিনি ইমান ডাঠ হৈ গ'ল তো ইয়াত কি কৰিব লাগে মই সেইটোও কৈ আছো আৰু আপোনালোকক দেখাইও আছোঁ তো এইখিনিয়ে ৰঙালাও আছিলে যিখিনি মই কাটিং কৰি পেলাই মই ভিডিঅ' দিয়া আছিলে তেতিয়া আলু আছিলে আলুখিনি খান্দি দিয়া হ'ল ত' খান্দাৰ পাছত বৰষুণ পালে আৰু বহুতখিনি বাঢ়ি গ'ল আৰু বাহি যিমানটো গৈছে প্ৰায় প্ৰায় সিমানটো ফলো দিবলৈ সক্ষম হৈছে তো মই আপোনালোকক দেখাই আছোঁ যে কিয় ফল লাগিছেনে নাই আৰু ৰঙালাওখিনি কিমান ডাঠ হৈ গ'ল ত' এয়া ফলৰ চাইজ কিছুমান এনেকুৱা হৈছে তো এইবিলাক দেখিছে চব জেগাতে তেনেকৈ ফল আৰম্ভ হৈ গৈছে ত মই আৰু দেখাই আছোঁ এইবিলাক ফল আৰম্ভ হৈ গৈছে কিছুমান যথেষ্ট ডাঙৰে হৈছে কিছুমান কলি হৈ আছে যিয়েই নহওক ত' এইখিনি কাটিং কৰাৰ পাছত মই ৰিজাল্টটো যথেষ্ট ভালেই পাইছোঁ যিয়ে নহওক বহুতখিনি ফল আৰম্ভ হৈছে আৰু ইয়াত এটা কৰিবলগীয়া কাম আছে এতিয়া যিটো আপোনালোকে দেখা পাইছে কিমান ডাঠ হৈ গৈছে আৰু ডাঠ হৈ যোৱাৰ ফলত কিছুমান আগ এনেকে ওপৰলৈ উঠি আহিছে আৰু এই আগবিলাক যদি ওপৰলৈ উঠি যায় এনেকে তাত কলি লগাটো কমি যায় কাৰণ ওপৰলৈ উঠি আহিলে কলি নালাগে তাত যদি তলৰ মাটি সিহঁতৰ এডাল এডাল শিপা ওলায় তো সি শিপা এডাল যদি মাটিত লগাবলৈ পাৰি তেন্তে হ'লে তেতিয়া তাত আকৌ সেই আগটোতে কলি আৰম্ভ হ'ব তো সেইকাৰণে সেইটো কাম কৰিবলগীয়া হ'লে কামটো অকণমান কষ্টদায়ক কিন্তু যিয়ে নহওক সেইটো যদি কৰা হয় তেন্তে হ'লে ফলটো আৰু বহুত বেছি পোৱা যাব তো ইয়াত কৰিবলগীয়া কাম হ'ল কি এতিয়া যিখিনি ইয়াৰ মাজত বুঢ়া পাত আছে যিমানখিনি বুঢ়া পাত আছে সেইখিনি যদি কেঁচি দিয়ে হওক বা কটাৰীদিয়ে হওক বা হাতে দিয়ে হওক ছিঙি দিয়া যদি হয় তেন্তে হ'লে ইয়াৰ দুগুণে ফল পোৱা যাব সেইটো হাণ্ড্ৰেড পাৰ্চেণ্ট চিয়'ৰ আৰু সেইটো যদি আপোনালোকৰ মাজত ক'ৰবাত যদি হৈছেও তেন্তে হ'লে আপুনি কৰি চাওক যদি ফল নাপায় তেতিয়া মোক কমেণ্ট কৰি পেলাই ক'ব যে মই কিয় ফল পোৱা নাই মোক ফল হোৱা নাই ত' সেইটো কওক যদি কাটিং নাই কৰা এনেকৈ ডাঠ হৈছে তেন্তে হ'লে পাতখিনি ছিঙি পেলাই তাত ভিটামিন জাতীয় কিবা মেডিচিন মাৰক যিটো ফল লগা মেডিচিন যথেষ্টখিনি মেডিচিন পোৱা যায় মই আগতে মাৰিছিলোঁ মাল্টিপ্লাকৰ ক্ৰান্তি বুলি এটা মেডিচিন আৰু মই এইবাৰ দোকানত গৈ বিচাৰিলোঁ সেইটো মেডিচিন বৰ্তমান নাই বেলেগ এটা আনি পেলাই মই ইউজ কৰিম বুলি ভাবিছোঁ আৰু সেইটো হ'ল মোৰ নতুন নতুনকৈ কৰিম সেই মাল্টিপ্লাকৰ যিটো ক্ৰান্তি বুলি মেডিচিন মাৰোঁ মই সেইটো আগতে মাৰিছোঁ আৰু যথেষ্ট ধুনীয়া ৰিজাল্ট পাওঁ তো সেইকাৰণে সেইটোৱে বিচাৰি গৈছিলোঁ কিন্তু বৰ্তমান সেইটো নাই নাই যদিও মই বেলেগ এটা মেডিচিন আনিছোঁ আৰু আনি পেলাই ইউজ কৰিম বুলি ভাবিছোঁ তো ইয়াত মইতো ৰিজাল্ট যথেষ্ট ভালেই পাইছোঁ কাৰণ এইখিনি মই কাটিং কৰিছিলোঁ ত' বহুত জেগাতেই তেনেকৈ ফল আৰম্ভ হৈ গৈছে কিন্তু এতিয়াও যদি মই এইখিনি পাতল কৰি দিওঁ পাতখিনি যদি কাটি দিওঁ তেন্তে হ'লে ইয়াত দুগুণে ফল পাম আৰু বাকী যিখিনি ৰঙালাও মই কাটিং কৰা নাই তো সেইখিনি মই দেখাবলৈ গৈ আছোঁ আৰু তাত কেনেকুৱা ৰিজাল্ট হৈছে মই সেইটোও দেখাম আৰু তাত কি মেডিচিন ইউজ কৰিম মই সেইটোও দেখাই আছোঁ ত' কাটিং কৰাৰ পাছত এটাই প্ৰব্লেম হয় যে ছাইড ব্ৰাঞ্চবিলাক বহুত বেছি ওলায় ত' সেইকাৰণে ইমান ডাঠ হৈ গৈছে আৰু যিখিনি আগ মুকলিলে ওলাই আহিছে ত' এনেধৰণে গুটি লাগিবলৈ আৰম্ভ হৈছে তো এইটো দেখিছে এইটো এটা গাঁঠি ইয়াত এটা কুলি আৰু এইটো এটা গাঁঠি এইটো এটা কুলি ত' সমানেই প্ৰডাকশ্যন দিছে এনেকৈ আৰু যিখিনি মই কাটিং কৰা নাছিলোঁ তাত তেনেকৈ কুঁৱলী আৰম্ভ হোৱা নাই আৰু সেইকাৰণে মই তাত মেডিচিন মাৰিম বুলি সিদ্ধান্ত লৈছোঁ ত' সেইকাৰণে যি কি মেডিচিন মাৰিম মই সেইটোও দেখাই আছোঁ আপোনালোকক তো মোৰ বাকী কাটিং নকৰা ৰঙালাও হ'ল এয়া তো আপোনালোকে প্ৰত্যক্ষ কৰিব পাৰিছে যে চেহেৰা ইমান নাই আৰু গছবিলাকৰ ইমান ছাইড ব্ৰাঞ্চো ওলোৱা নাই ইয়াত গুটিও প্ৰডাকশ্যন বহুত কম হৈছে ত' ইয়াত ৰঙালাও যথেষ্টখিনি আছে যিয়ে নহওক তো মই এইখিনি কাটিং নকৰাকৈ থলোঁ ত' বহুত ভুল কৰিলোঁ যিখিনি কাটিং কৰিছোঁ তাত ৰিজাল্টটো যথেষ্ট ভাল পাইছোঁ আৰু ছাইড ব্ৰাঞ্চো বহুত বেছিকৈ ওলাইছে ইয়াত বগাবলৈও বহুত জেগা এতিয়াও খালী আছে তো ইয়াত প্ৰডাকশ্যনটোও বহুত কম তো মই আপোনালোকক ভালকৈ দেখাই আছোঁ অ এয়া দেখিছে আপোনালোকে মই এইখিনিও আলু মাজতে দিছিলোঁ ইয়াত আলু আছিলে আলু খনা হ'ল আৰু ৰঙালাওখিনি এনেকৈ বগাবলৈ আৰম্ভ কৰিছে কিন্তু ইয়াত মই কাটিং কৰা নাছিলোঁ ত' সেইকাৰণে কুলি বহুতেই কম মাজত দুই এটা ক'ৰবাত এনেকুৱা চাইজৰ আছে ক'ৰবাতহে আছে বহুতেই কম আছে ইয়াত ফলটো বহুতেই কম দিছে ত' মই সেইকাৰণে ইয়াত মেডিচিন ইউজ কৰিম বুলি ভাবিছোঁ কিন্তু ইয়াত আৰু এটা প্ৰব্লেম পাইছোঁ মই গছবিলাকৰ চেহেৰাটো যথেষ্ট কম আছে তো কিহৰ কাৰণে হৈছে মই সেইটো ইমান ধৰিব পৰা নাই কাৰণ মই তাতো যিমানটো সাৰৰ পৰিমাণ দিছিলোঁ ইয়াতো সমানেই মাটিত সাৰৰ পৰিমাণ আছে তো যিখিনি সাৰ মই ইউজ কৰোঁ সেইটো আগৰ বহুত ভিডিঅ' মই বনাই থৈছোঁ যে মই ব্ৰইলাৰ গুৰ যিটো ভুচি মিক্স থাকে তো সেইটোৱে মই ইউজ কৰোঁ কিন্তু মই ইয়াত আলু দিওঁতেনি সেইটো মেডি সাৰটো মই ইউজ কৰিছিলোঁ তো কুলি আহিবলৈ আৰম্ভ কৰিছে কিন্তু ছাইজবিলাকো কলি চাইজবিলাকো বহুত সৰু তো ইয়াৰ ৰঙালাও যিখিনি লাগিব ইয়াৰ হয়তো চাইজটো অলপ সৰু হৈ যাব তো সেইকাৰণে মই মেডিচিন ইউজ কৰিম বুলি ভাবিছোঁ ত' আপোনালোকে চাই লওক যে মই এইটো ৰেপি গ্ৰ' মেডিচিনটো ইউজ কৰিম বুলি ভাবিছোঁ ত' এইটো মই আগতে এইটো ইউজ কৰি পোৱা নাই ত' যিয়েই নহওক মই এবাৰ এইটো যিটো মেডিচিন দোকানীৰ পৰা মেডিচিন আনো তো তাৰপৰাই মই আগতেও আনো তো সেইকাৰণে মই তাত মাল্টিপ্লাকৰ মেডিচিন যিটো ক্ৰান্তি বুলি মই ইউজ কৰোঁ সেইটো আনিবলৈ গৈছিলোঁ বৰ্তমান তাত এভেইলেবল নাই কাৰণে মই এইটোকে দি পঠালে ভাল বুলি তো এইটো মাৰিলেও আপোনালোকে গম পাব যে এইটো যদি ইউজ কৰে তেন্তে হ'লে এসপ্তাহৰ ভিতৰত আগবিলাকত কলি আহিবলৈ আৰম্ভ হৈ যাব তো কলি মানে আগবিলাক বুলি কওঁতেনে যিটো এ এনেকুৱা ছাইজত কলি আহিবলৈ আৰম্ভ হ'ব তো এতিয়া এইটো যিটো আহিছে সেইটো হ'ল মতাফুল তো যেতিয়া কলি আহিব মাইকী ফুল যিটো আহিব তো সেইটো হৈ গ'ল মানে ইয়াত লগতে কলি এটা আৰম্ভ হৈ পেলাই ফুলটো ওলাই আহিব তেতিয়া গম পাব যে এইটো মেডিচিনো ভাল নে বেয়া তো তেতিয়া গম পোৱা যাব তো ময়ো ইউজ কৰি পেলাই চাওঁ কাৰণ ভাল বুলিয়েই দিছে যদি নাপায় তেন্তে হ'লে আপোনালোকৰ তাত ক্ৰান্তিটো যদি এভেইলেবল তেন্তে হ'লে আনি পেলাই ইউজ কৰিব পাৰে ইয়াতো ইমান কলি নহাকৈ থকা নাই যথেষ্টখিনি কলি আহিছে কিন্তু আহিছে যদিও চাইজটো মই বহুত সৰু দেখিছোঁ কিন্তু সেইকাৰণে এইটো মেডিচিন ইউজ কৰিলে ইয়াৰ গছজোপাও অকণমান ডেভলপ কৰাব যথেষ্টখিনি মানে আগবাঢ়িব আৰু কলিটো চাইজটো ডাঙৰ হৈ যাব আৰু কলি লাগিবলৈও আৰম্ভ কৰিব তো সেইকাৰণে মই এইটো মেডিচিন আনিছোঁ কিন্তু আৰু এটা কথা যিটো মই মেডিচিনৰ কথা কৈ আছোঁ যে ক্ৰান্তি বুলি মেডিচিনটো সেইজোপা সেইটো মেডিচিন হ'ল কি গছজোপা যেনেকৈয়ে নাথাকক কাৰণ কলি আহিবলৈ তাত আৰম্ভ হ'ব মেডিচিনটো ইউজ কৰাৰ পাছত কিন্তু গছজোপাৰ কাৰণে এক্সট্ৰাৰ আপোনালোকে সাৰ ব্যৱহাৰ কৰিব লাগিব ত' ছাইডত হয়তো আপোনালোকে ডি এ পি দিব পাৰে গুড় দিব গোবৰ দিব পাৰে ত' যিটো মই ব্ৰইলাৰ ইউজ কৰোঁ সেইটোও মাজে মাজে সিঁচি দিব পাৰে কিন্তু ইয়াৰ মাজত যদিও মই এতিয়া ব্ৰইলাৰবোৰ সিঁচি দিওঁ তেন্তে হ'লে গছবিলাক বহুত বাঢ়ি যাব ত' গুটি লগাটো কমি যাব তেতিয়া যদি গছবিলাক বেছি বাঢ়ে ইমানটোৱেই যথেষ্ট তো ইমানটো হ'লেও ইয়াৰ যিটো কলি চাই চিছে যথেষ্ট সৰু ত' যিয়েই নহওক মই আপোনালোকক দেখালোঁ আৰু এইটো মেডিচিন যিটো দিবলগীয়া হয় পৰাপক্ষত এটা টেংকী পোন্ধৰ লিটাৰ পানীত ধৰে আৰু এইটো মেডিচিন দিবলৈ হ'লে পোন্ধৰ লিটাৰত পঁচিছ এম এল দিব লাগিব টুৱেণ্টি ফাইভ এম এল তো সিমানটোৱে ক'বলগীয়া আছিলে মোৰ ত' আৰু এটা কথা তো আপোনালোকে মন কৰিছেনে নাই মই ইমান নাজানো কিন্তু মন কৰিবলগীয়া কথা যে মোৰ ৰঙলা তুলিখিনি যথেষ্টখিনি চফা হৈ আছে পৰাপক্ষত সিমান চাফা কৰি ৰাখিব আৰু সিমান চফা কৰি ৰাখিলে যিটো কলি আৰম্ভ হয় সেইটো বেয়া হৈ যোৱাত মানে কোনো সন্দেহ নাথাকে যে সেইটো বেয়া হৈ যাব বুলি যদি জংঘল থাকে তেন্তে হ'লে কলিটো বেয়া হৈ যোৱা সম্ভৱ থাকে তো পৰাপক্ষত ৰঙলা তুলিখিনি অকণমান চফা কৰি ৰাখিবলৈ চেষ্টা কৰিব আৰু যেতিয়া গছ পূৰা সম্পূৰ্ণ বাঢ়ি যাব তেতিয়া বেলেগ জংঘল গজিবলৈও ইমান তাত নগজে আৰু গজিলেও ইমান ডাঙৰ নহয় তো সেইকাৰণে ৰঙলাওখিনি নবগোৱাৰ আগতে জেগাখিনি অকণমান চাফা কৰি ৰাখিব আৰু যিটো কলি আহে সেইটো ৰখিবই আৰু যদি লেতেৰা হৈ থাকে জেগাটো বা জংঘল হৈ থাকে তেন্তে হ'লে যদি কলি আহে তাত গেলি যোৱা বহুত চান্স থাকে ত' সেইটোৱে মোক ক'বলগীয়া আছিলে ভিডিঅ'টো যদি আপোনালোকৰ ভাল লাগিছে লাইক কৰিব কমেণ্ট কৰিব শ্বেয়াৰ কৰিব আৰু যিসকল নতুনকৈ আহিছে তেখেতসকলে ছাবস্ক্ৰাইব কৰিব ত' আজিলৈ ইমানতে থাকক বাবাই